Hello viewers, আজি মোৰ কুৰ্চা প্ৰশিক্ষণৰ নতুন এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ইয়াৰ পিছৰ ষ্টিচটো শিকাম, হাফ ডাবল ষ্টিচ। তাৰ বাবে মই এটা ঊল লৈছোঁ, এয়া মই এতিয়া আগবঢ়াম আপোনালোকলৈ চিলাইটো। চাওকচোন, এয়া মই প্ৰথমতে এটা গাঁঠি দি ল'লোঁ। এতিয়া মই বিশটামান চেইন গাঁঠি ল'ম। বিশটা মই ল'লোঁ চেইন। এতিয়া মই যিটো ষ্টিচ শিকাম আপোনালোকক, এইটো হাফ ডাবল ষ্টিচ। এতিয়া মই এডাল চেইন গুঠি ল'লোঁ। এতিয়া মই চাওকচোন, এনেদৰে মোৰ এই শলাডালত সূতাডাল মেৰিয়াই এইটো ঘৰত মই সোমালোঁ। এনেদৰে মই গোঠাই ল'লোঁ। এতিয়া মোৰ এয়া শলা তিনিটা ঘৰ হ'ল। এতিয়া মই এই আঙুলিত লগা সূতাডাল শলাৰে টানি তিনিওটা ঘৰৰ মাজেদি এনেদৰে সোমাই লৈ আহিম। দেখিছে নহয়, পুনৰ এয়া শলাডালত সূতাডাল মেৰিয়াই ল'লোঁ। লৈ এতিয়া তাৰ নেক্সট চেইনটোৰ সূতাডালত এনেদৰে সোমাই আঙুলি সূতাডাল এনেদৰে লৈ আহিম। এয়া তিনিটা হ'ল, তিনিটা ফুট হ'ল। এতিয়া মই পুনৰ এই আঙুলিত থকা সূতাডাল এনেদৰে তিনিওটা ফুটৰ মাজেদি এনেদৰে সোমাই লৈ যাম। এই চিলাইটো হ'ল হাফ ডাবল ষ্টিচ। পুনৰ এয়া এনেদৰে সোমালো সোমোৱাই, তাৰপিছৰ চেইনটোৰ সূতাটোত সোমোৱাই আঙুলি সূতাডাল গাৰফালে টানি আনিলোঁ। এয়া তিনিটা ফুট হ'ল। এতিয়া মই আঙুলিৰ সূতাডাল শলাৰে টানি এই ফুট তিনিটাৰ মাজেদি সোমোৱাই লৈ আহিম। এনেদৰে মই কৰি গৈ থাকিম। চাওকচোন, প্ৰত্যেকটো চেইনৰ সূতাডালত এবাৰ এবাৰ সোমোৱাব আৰু আগুৱাই গৈ থাকিব। প্ৰথম লাইনটো অলপ অসুবিধা লাগে, পিছলৈ আপোনালোকৰ অসুবিধা নহয়, কৰি গৈ থাকিব। তেতিয়াহ'লে মই কৰি লওঁ। এতিয়া মই এয়া শেষ পালোহি, এয়া এতিয়া আগতে দেখুওৱাৰ দৰে এনেদৰে ঘূৰাই ল'ম। ঘূৰাই এডাল চেইন কৰি পুনৰ আগৰ দৰে কৰি ল'ম। প্ৰথম চেইনটোত নোসোমাব, পিছৰটোত সোমাব। এনেদৰে এয়া তিনিটা হ'ল, এয়া সোমাই লৈ আহিম। আকৌ ল'লোঁ সূতাডাল, লৈ এয়া এনেদৰে
সোমালে আহে কুসা কামত এনেদরে কেবাবিধু সিলাই দি পেলাই এনেদরে করা হয় এই বেলেগ বেলেগ ধরনের স্টিচ বিলাক মই দেখুৱাই আছো আপনাদের প্রথমে দেখালো চেইন করবলে তারপর সিঙ্গল স্টিচ এবার মই হাফ ডাবল স্টিচ দেখাইছো আপনাদের প্রত্যেকটা চেইনত এবার এবার সোমাই যাব নহলে আকৃতিটো বেলেগ হয়ে যাব এটু মন করব হল পুনের মই এনেদরে ঘুরাই চেইন এটা লো আগর দরে করে যাব এনেদরে মই এসা করে গে আছো আকৌ পাইছোহি এনেদরে মই আজি হাফ ডাবল স্টিচটো দেখালো আপোনালোকক এতিয়া মই শেষ কৰিছোঁ ইমানতে এনেদৰে টানি ওলাই দিম তাৰপিছত এনেদৰে বিভিন্ন ধৰণৰ স্টিচ দি পেলাই কুৰ্চা কৰা হয় আজি মই আপোনালোকক নতুন স্টিচটো দেখুৱালোঁ আপোনালোকে ঘৰত কৰি চাব বিভিন্ন ধৰণৰ বস্তু যেনে ধৰক টেবুলৰ কাপোৰ যিকোনো ধৰণৰ নমুনা প্ৰস্তুত কৰোঁতে এইবিলাক ষ্টিচ ব্যৱহাৰ কৰা হয় এইটো তিনি নম্বৰ ষ্টিচ তেতিয়াহ'লে ঘৰত কৰি চাব মই এই ষ্টিচটো দি ইয়াৰ পিছৰ ভিডিঅ'ত আপোনালোকক এটি বস্তু বনাই দেখাম আজিলৈ আহোঁ তেতিয়াহ'লে আপোনালোকে মোৰ এই ব্লগটো কেনে পালে যদি ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰিব লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ লগতে থকা বেল আইকনটো ক্লিক কৰি থ'ব তেতিয়া আপোনালোকে মোৰ নেক্সট যিবিলাক ব্লগ মই আপলোড কৰোঁ আপোনালোকে সহজে পাব ধন্যবাদ।